সেইকাৰণে মোক ঘৰুৱাভাৱে আজি বৰক্ষেত্ৰী ৰাজ্যখন যেতিয়া আমাৰ ব্যক্তিগত গতিকে দলৰ লগতো সম্বন্ধ আছিলে, মোৰ লগতো ব্যক্তিগতভাৱে সম্বন্ধ আছিলে। তেখেতৰ অৱৰ্তমানত আমাৰ যথেষ্ট ক্ষতি হৈছে, তেখেতৰ বিজেপি দলৰ অভিজ্ঞ যাৰ অভিজ্ঞতালৈ আমি আগত আৰু আগুৱাই যাব পাৰোঁ, তেনে দুজন ব্যক্তিক খুব কম ব্যৱধানত আমি হৰুৱালোঁ। যোৱা নৱেম্বৰ মাহত প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈ ছাৰ আৰু এতিয়া নিৰ্বাচনৰ মাজতেই সন্থাৰ ডক্টৰ ভূমিধৰ গগৈ ছাৰ, যি কি নহওক তেখেতসকলৰ যিখিনি আদৰ্শ সেইখিনি আমাৰ বাবে সদায় মনত থাকিব আৰু আমি সেই আদৰ্শৰে অনুপ্ৰাণিত হ'ম। তেখেতে বৰ্মন ছাৰক দেখিছিলোঁ, কেনেকৈ দলৰ বিপক্ষে সময়তো তেখেতে দলক নেতৃত্ব দিছিল, কেতিয়াবা জিলা কংগ্ৰেছৰ সভাপতি স্বৰূপ, কেতিয়াবা তেখেতে ৰাজ্যিক নেতৃত্ব দিছিল, আৰু যেতিয়া দলৰ প্ৰতি ভাবুকি আহিছিল যেতিয়া বিভিন্ন সংগঠনে কংগ্ৰেছ ত্যাগ কৰিবলৈ কয় সেইখিনি সময়ত তেখেতে কংগ্ৰেছ ত্যাগ কৰা নাছিল। তেখেতৰ জীৱনলৈ কেইবাবাৰো মানে আক্ৰমণ হৈছিল জীৱনৰ, তাৰপিছতো তেখেতে কিন্তু অবিচলিতভাৱে কংগ্ৰেছৰ নীতি আদৰ্শ লৈ ৰাইজৰ সেৱা কৰি গৈছিল।